মই বাৰু আপোনাক নুসুধিবলগীয়া কথা সুধিলোঁ নেকি? নাই, তেনেহ'লে একো নকলে যে? আচলতে এইবোৰ কথা মই আপোনাৰ লগত আলোচনা কৰিব নোৱাৰিম। আচ্ছা ঠিকে আছে, আপুনি যদি ক'ব বিচৰা নাই মই বাৰু আপোনাক জোৰ নকৰোঁ। মানে আপোনাৰ মনত দুখ দিয়া কথা কৈ আপোনাৰ মনত কষ্ট দিবলৈ মোৰ একেবাৰে মন যোৱা নাই। আচ্ছা এতিয়া পিছে মই ইয়ালৈ কিয় আহিছোঁ আপুনি চাগে পাহৰিলে। ৰ'ব, মই টকাখিনি লৈ আহিছোঁ। টকাখিনিতকৈ মোৰ বেছি ইম্পৰ্টেণ্ট সুদটোহে। আৰু সেই সুদটো কি আছিল আপোনাকতো মই সেইদিনাখনেই কৈছোঁ। চাহ একাপ। ডেফিনেটলি। ৰ'ব, মই কৰি আনিছোঁ। যাওক। এইটো লওক। মই ইয়াত টকা বিচাৰি অহা নাই। কিন্তু টকাখিনি ঘূৰাই দিয়াটো মোৰ কৰ্তব্য। হ'ব দিয়কচোন, আপুনি থৈ দিয়ক, পাছত মোক লগ পালে দি দিব। তাৰমানে আপোনাৰ পৰা মই আৰু সহায় বিচৰাটো আপুনি বিচৰা নাই? আৰে তেনেকৈ কিয় কৈছে, আপোনাক সহায় কৰিবলৈ পালেতো মই ভালেই পাওঁ। তেনেহ'লে ৰাখি থওঁ, নহ'লে মোৰ পিছত সহায় বিচাৰিবলৈ বেয়া। আপোনাক কোনো কথাতেই হুৰুৱাব নোৱাৰি দিয়ক, নহ'লে আপুনিয়ে মোক বেয়া পাব। ঠিক আছে, মই এতিয়া আহোঁ। ৰ'ব, চাহকাপ খাই যাওঁ। কথাটো আপুনি কাকো নক'ব, মানে আনে এইবোৰ কথা গম পোৱাটো মই নিবিচাৰোঁ। নাই নাই, এইবোৰ কথা আকৌ মই আনক কিয় ক'বলৈ যাম? আৰু আপোনালোকৰ ঘৰতো মই কাকো চিনিয়েই নাপাওঁ, গতিকে আপুনি চিন্তা কৰিব নালাগে। তাই যদি তেনেকৈ সুখী হ'ব বিচাৰিছে মই তাত মাত মাতিবলৈ কোনো দৰকাৰ নাই, তাই তাইৰ মতেই যাই থাকক। আচ্ছা মই এতিয়া যাওঁ। হয়। সেন্টোস কোয়েশ্চন কনটেস্ট, কোন মোৰ আপোনাৰ বাবে প্ৰশ্ন, ৰাজা আৰু ৰাণীৰ পিতৃৰ পৰিচয় কি? এ জুমন, বি জীৱন, সি এটাও শুদ্ধ নহয়। শুদ্ধ উত্তৰৰ সৈতে নাম আৰু ঠিকনা লিখি আমালৈ হোৱাটছআপ কৰক। আমাৰ হোৱাটছআপ নম্বৰ 8472822061 নম্বৰ। কেৱল মনত ৰাখিব, দুয়োখন চিৰিয়েলত সোধা প্ৰশ্নৰ দুয়োটা উত্তৰেই শুদ্ধ হ'ব লাগিব আৰু লাকি উইনাৰে লাভ কৰিব সেন্টোছৰ তৰফৰ পৰা সেন্টোছ স্পীকাৰ চিষ্টেম। পাৱাৰ্ড বাই ৰূপমন্ত্র আয়ুর্বেদিক ফেস ক্রিম, ইয়ে কই কসমেটিক নেহি আয়ুর্বেদিক ঔষধি হে। সহযোগ করিলে আমুল, দ্য টেস্ট অফ ইন্ডিয়া, হেম্পুস্পা, ক্যান্ডিড ডাস্টিং পাউডার, উইথ ক্যান্ডিড ডাস্টিং পাউডার, ফিউচার কুকওয়্যার।